যোৰহাটত আজি যি ঘটনা ঘটিলে ই অত্যন্ত নিহংস আৰু বৰ্বৰ। যোৰহাটৰ একেবাৰে ওচৰতে আমাৰ গোলাঘাটৰ অন্যতম আঞ্চলিক ছাত্ৰ সন্থা ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থা দেৰগাঁৱৰ পৰা 7 কিলোমিটাৰ ভিতৰৰ এখন আঞ্চলিক ছাত্ৰ সন্থাৰ এগৰাকী শিক্ষা সম্পাদক অনিমেষ ভূঞাক নিৰ্দয়ভাৱে প্ৰায় 50-60 গৰাকী ব্যক্তিয়ে আগচি ধৰি তাত হত্যা কৰিছে আৰু দুগৰাকী সেই আঞ্চলিক ছাত্ৰ সন্থাৰ এগৰাকী প্ৰাক্তন আৰু এগৰাকী ছাত্ৰ সন্থাৰ কৰ্মীক ইতিমধ্যে আঘাতপ্ৰাপ্ত কৰিছে। অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা আৰু যি ব্যক্তিয়ে এনে কাম কৰিছে দৃষ্টান্তমূলক শাস্তি পোৱাটো ছাত্ৰ সন্থাই আমি বিচাৰিছোঁ। যোৰহাট জিলা ছাত্ৰ সন্থাই কালি ইয়াৰ প্ৰটেষ্টত তেওঁলোকে কাৰ্যসূচী ঘোষণা কৰিছে। আজি সমগ্ৰ যোৰহাটৰ দোকান পোহাৰ বন্ধ কৰি দিয়া হৈছে আৰু অসম চৰকাৰক আমি অতি সোনকালে যিসকল দোষী এই অপৰাধীসকলক দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। কাৰণ এগৰাকী ছাত্ৰ সন্থাৰ নিৰপৰাধী কৰ্মীক গোলাঘাটৰ পৰা তেখেতৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত গাঁওখনৰ পৰা যোৰহাট নগৰলৈ আহিছিল কিবা বজাৰ সমাৰ কৰিবৰ কাৰণে। আহোঁতে তাত এগৰাকী ব্যক্তি ৰাস্তাৰ দাঁতিতে তেওঁ অপ্ৰকৃতিষ্ঠ অৱস্থাত পৰি থকা দেখা পাই গাড়ীখন ৰাখি মানুহগৰাকীক শুশ্ৰূষা কৰিবলৈ আগবাঢ়িছিল আৰু সেইখিনি সময়ত কোনোবাই হয়তো চিঞৰি দিছিল যে মানুহগৰাকীক মাৰিলে বা মানুহগৰাকীক খুন্দিয়ালে গাড়ীখনে বুলি। আৰু লগে লগে ওচৰৰ দোকান পোহাৰ বা তাৰ দাঁতি কাষৰীয়া অঞ্চলৰ পৰা প্ৰায় 50-60 জনীয়া দল এটাই আক্ৰমণ কৰি আমাৰ 3 গৰাকী কৰ্মকৰ্তা আছিল, এগৰাকী প্ৰাক্তন, আটাইকেইগৰাকীকে নিৰ্দয়ভাৱে মাৰপিট কৰে আৰু বৰ্বৰভাৱে এগৰাকীক হত্যা কৰে। অনিমেষ আমাৰ সেই অঞ্চলিকৰ এডুকেশ্যন ছেক্ৰেটাৰী আছিল, তেখেতৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু এই ঘটনাৰ দৃষ্টান্তমূলক শাস্তি হ'ব লাগিব। এই ঘটনাৰ অপৰাধীক অতি সোনকালে চিনাক্তকৰণ কৰি কৰায়ত্ব কৰিব লাগিব। যোৰহাট প্ৰশাসন আৰু অসম চৰকাৰক এই ক্ষেত্ৰত অতি শীঘ্ৰে পদক্ষেপ ল'বৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ। অভিনীলৰ হত্যাকাণ্ডৰ দোষীয়ে শাস্তি নাপাওঁতেই আৰু সেই হত্যাকাণ্ডৰ আচলতে কেইটামান দিন উকলাৰ পাছতে আজি যোৰহাটৰ দৰে এখন জিলাৰ মাজমজিয়াত এনেকুৱা এটা কাণ্ড সংঘটিত হ'ল যে 3 গৰাকী ছাত্ৰ সন্থাৰ কৰ্মীক মৰ্মৰভাৱে তেখেতসকলক মৰিয়াই মৰিয়াই হত্যা কৰা হ'ল। ছাত্ৰ সন্থাৰ কৰ্মী অনিমেষ ভূঞা, প্ৰণয় আৰু প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মী তথা এক সংবাদদাতা মৃদুস্মন্ত বৰুৱাই 3 গৰাকীয়ে তেখেতসকলে ব্যক্তিগত কামত যোৰহাটলৈ আহি থাকোঁতে এগৰাকী ব্যক্তি আচলতে দুৰ্ঘটনাত পতিত হৈ আছিল আৰু সেই ব্যক্তিগৰাকীক সহায় কৰিবলৈ যাওঁতে উক্ত দুৰ্ঘটনাত পতিত হোৱা ব্যক্তিগৰাকীয়ে সেই ছাত্ৰ সন্থাৰ 3 গৰাকী কৰ্মীয়ে তেখেতক দুৰ্ঘটনাটো সংঘটিত কৰা বুলি চিঞৰ বাখৰ কৰিবলৈ আৰম্ভ কৰে আৰু তাৰ চাৰিওপাশে থকা এদল নৰপিশাচে 50ৰো অধিক নৰপিশাচ যিসকলে আচলতে সেই 3 গৰাকী ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত জঁপিয়াই পৰে আৰু নিৰ্মমভাৱে তেখেতসকলক প্ৰহাৰ কৰে আৰু অৱশেষত তেখেতসকলক থানালৈ লৈ যোৱা হয়। ছাত্ৰ সন্থাৰ কৰ্মী তাত উপস্থিত হয় কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক অনিমেষ ভূঞাই তেখেতে মৃত্যুবৰণ হৈছে, তেখেতৰ প্ৰাণ ইতিমধ্যে গৈছে আৰু বাকী 2 গৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মানৱ সমাজত আচলতে এনেকুৱা ঘটনাই গোটেই মানৱ জাতিটোক লজ্জানত কৰিছে আৰু এনেকুৱা ঘটনা বাৰে বাৰে কিয় সংঘটিত হৈ আছে সেই প্ৰশ্নহে আমাৰ মনলৈ আহিছে। আৰু যোৰহাটৰ দৰে ঠাইত য'ত কোটিটকীয়া CCTV আছে, প্ৰশাসন যন্ত্ৰ আছে, তাৰ পাছতো আচলতে চহৰৰ মাজমজিয়াত দিন দুপৰতে 50ৰো অধিক ব্যক্তিয়ে 3 গৰাকী ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত বৰ্বৰভাৱে আক্ৰমণ কৰিলে কিন্তু কোনেও আগবাঢ়ি ছাত্ৰ সন্থাৰ কৰ্মীসকলক বচাবলৈ নাহিল বা কোনেও ঘটনাৰ বুজ নলৈ উপজুপৰি তেখেতসকলে সেই নৰপিশাচকেইটাই 1 গৰাকী ছাত্ৰ সন্থাৰ কৰ্মীক হত্যা কৰিলে। ই আটাইতকৈ দুৰ্ভাগ্যজনক কথা। আমি পুলিচ প্ৰশাসনক, আমি যোৰহাট প্ৰশাসনক সময়সীমা বান্ধি দিছো 24 ঘণ্টাৰ ভিতৰত আটাইকেইটা নৰপিশাচক কৰায়ত্ব কৰিব লাগিব আৰু মূল যিগৰাকী অভিযুক্ত যাৰ দ্বাৰা এই ঘটনাটোৰ সূত্ৰপাত হ'ল সেই বয়সস্থ ব্যক্তিগৰাকীক কৰায়ত্ব কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক আৰু সকলোকে যাতে ইয়াৰ লগত জড়িত কোনো ব্যক্তি যাতে হাৰি যাব নোৱাৰে, কোনেও যাতে ভৱিষ্যতৰ দিনত এনেকুৱা কাণ্ড সংঘটিত কৰিব নোৱাৰে আৰু ন্যায়িক প্ৰক্ৰিয়া যাতে কোনো ধৰণে যাতে লেহেমীয়া গতিৰে নচলে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক প্ৰশাসনক আহ্বান জনাইছোঁ। আৰু ছাত্ৰ সন্থাৰ কৰ্মী অনিমেষ ভূঞাৰ মৃত্যুত সদৌখন ছাত্ৰ সন্থাই আমি শোক প্ৰকাশ কৰিছোঁ আৰু প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই 3 দিনে আমি শোক পালন কৰিম পতাকা অৰ্ধনমিত কৰি। গতিকে সকলোকে আমি পতাকা অৰ্ধনমিত কৰি 3 দিনৰ শোক পালন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ চৰকাৰ আৰু প্ৰশাসনক আমি দাবী জনাইছোঁ। যোৰহাট জিলাৰ মাজমজিয়াত গোলাঘাট জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষক সম্পাদক অনিমেষ ভূঞাক বৰ্বৰভাৱে অত্যাচাৰ কৰি হত্যা কৰা ঘটনাক
আমি তীব্রভাবে প্রদর্শন ছাত্র অন্তর্ভুক্ত গড়িয়ে আনছো আর যোরহাট জেলা প্রশাসনের বিশেষ জেলা উপায়ুক্ত আরক্ষী অধীক্ষকে এই ক্ষেত্রে কঠোর পদক্ষেপ লই ঘটনার যখন কাল্পিক জড়িত যখন দানব জড়িত সকল অতিকে গ্রেপ্তার করার কারণে দাবি জানাইছো আর মুখ্যমন্ত্রী গৃহবিভাগ থাকা মুখ্যমন্ত্রী আমার একটা অনুরোধ যে অতিকে প্রশাসনক নির্দেশ দিয়ে এই ঘটনার যখন কাল্পিক জড়িত সকলকে গ্রেপ্তার করে দৃষ্টান্তমূলক শাস্তি দেওয়ার কারণে ব্যবস্থা গ্রহণ করবেন। এই অমানবীয় একটা ঘটনা, যদি ঘটনায় মানব জাতির সভ্যতা জাতির কারণে অতি কলঙ্কিত অধ্যায়, এনেকা ধরনের জঘন্য ঘটনার জড়িত প্রতিজন কাল্পিতে যাতে কঠোর শাস্তি পায় তার কারণে প্রশাসন তথা সরকারের ব্যবস্থা গ্রহণ করার কারণে সদক্ষম ছাত্র অন্তরে আমি দাবি জানাইছো। যোরহাটত সংঘটিত হওয়া যদি ঘটনা সমগ্র আমি ছাত্র সন্থা পরিয়ালতে সমগ্র অসমবাসী রাইজে দুঃখ প্রকাশ করেছে। আর যেহেতু তিনগী ছাত্র সন্থা কর্মকর্তা তখনলোকে নিজের ব্যক্তিগত কামত যোরহাটলে গৈছিল, আর সেই সময়সাত তখনলোকে এগারী ব্যক্তি সহায় করবলে গিয়ে একটা গণপ্রহারর মব লিঞ্চিংয়ের নিচিনা একটা ঘটনা তখনলোকে সম্মুখীন হবলগা হল। আর সেই ঘটনাত প্রায় 30-40-50 জন মান একটা গ্রুপে বা একটা মবে ছাত্র সন্থার কর্মকর্তা কেগারীক প্রহার করলে। আর তিতাতে এগারী আমার কর্মকর্তা অনিমেষ ভূঁইয়া, যেগারী ব্রহ্মপুত্র আঞ্চলিক ছাত্র সন্থার শিক্ষা সম্পাদক, তেখেতে প্রাণ হেরাবলগা হল। আমার এই প্রশ্ন হয়েছে যে যোরহাটর নিচিনা এখন শহরত মাজমজিয়াত, যোরহাট শহরের মাজমজিয়াত একটা প্রশাসনের একটা ব্যস্তনী আছে, পুলিশ প্রশাসনের একটা ব্যস্তনী আছে, তার মাজত কেন এনেকা ধরনের ঘটনা সংঘটিত হব পারে? আর তারলে দেখা গেল যে যিকজন দুঃখী ব্যক্তি বা যিকজন ইয়াত এই গোটে ঘটনাটার জড়িত হয়েছে তখনলোকে ইতিমধ্যে ভিডিও ফুটেজ উলাইছে বা তখনলোকে পুলিশ প্রশাসনে কেগারীমানক এরেস্ট করেছে, কিন্তু আমার প্রশ্ন হয়েছে যে অকল এরেস্ট করিয়ে তখনলোকে সীমাবদ্ধ হব নাকি? আমার কথা হয়েছে যে অতি কম সময়ের ভিতরতে যেন পুলিশ প্রশাসনে সকল ব্যক্তিক এই ঘটনার জড়িত থাকার সকল ব্যক্তিক করায়ত্ত করে আর তখনলোকে দৃষ্টান্তমূলক শাস্তি বিহার ব্যবস্থা গ্রহণ করব। আর ছাত্র সন্থায় আমি প্রশাসনে সকিয়া দিব বিচার যে সমগ্র ছাত্র সন্থা কর্মকর্তা এই গোটে ঘটনাটার তীব্রভাবে আমি গরিহণা দিছো। আর ছাত্র সন্থা কেন্দ্রীয় সমিতি আমি ইতিমধ্যে আমি তৎপর হয়েছো, আমি যোরহাটলে রওনা হয়েছো, যোরহাটলে যাম। আর যোরহাটলে যাওয়ার ছাত্র সন্থার সকল কর্মকর্তায় যাতে প্রশাসনে যাতে খুব শক্তিশালীভাবে পদক্ষেপ দৃঢ় পদক্ষেপ গ্রহণ করে তার আমি আহ্বান জানাম। আর কোনো যাতে গাফিলতি হব না। আর পূর্বতে দেখা গেছে এনেকা ধরনের মব লিঞ্চিং ঘটনা ঘটিছে, পুলিশ মরেক পুলিশ গিরির যে ঘটনা এনেকা ঘটনা ঘটি গেছে, অভিনীল ঘটনা আমি দেখিলো। আর তারলে আজি অনিমেষের এই ঘটনাটা আমি খুব সহজভাবে মানি লোক পড়া নাই। আর ছাত্র সন্থার কর্মকর্তা সকলে কিন্তু এটাও কিন্তু আমার আমি ধৈর্য ধরে আছো, আমার ধৈর্য যাতে সীমা সেরাই যাব নয়, সেই কারণে পুলিশ প্রশাসনে যাতে গুরুতরভাবে ব্যবস্থা গ্রহণ করে সেই আহ্বান আমি জানাইছো। তারলে আমি ছাত্র সন্থার পরিয়ালের সকল সদস্যকে আমি আহ্বান জানাইছো যাতে আপনাদের খুব ধৈর্য সহকারে এই ঘটনাটা তীব্রভাবে ভাবে একটা প্রতিক্রিয়া সৃষ্টি করব লাগে, কারণ রাইজক আমি সজাগ করব লাগবে যে এরকম মব লিঞ্চিং ঘটনা বা এরকম মরেক পুলিশের যে ঘটনা এরকম ঘটনা যাতে পরিবেশ সৃষ্টি নকরে, কারণ মরেক পুলিশ গিরি দেখুয়া এই আইনমতে দণ্ডনীয়।